গল দেখা মা হতে এই থই গল মাহি এই থই গল দাদা এই থই গল ও তোমা লোকলে আজি মা এটা বস্তু আনিছিল জানা বড় ধুনিয়া কিন্তু ও বগরি কি ললি হেবলি গুটি মানুহে মিঠা দি পেলাই মম দিয়ে মই টেঙা দি পেলাই মম দিছিস আছেন এটা দে এই হই বগৰি গিতা লগত লাগিছে ও বিয়া ধুনিয়া খাবলে আমনো বহুত ধুনিয়া নিছিলে মানে স্কুলত খাবলে মই লৈ আহিলো কেটামান তোমালোক গলে সিহঁতি তিনিটা ওলাইছে এতিয়া বোলে হেৰি খাই গৈ চিঙৰা খাই গৈ এই বেলিকা তিহেনো পাইছে এজনে চিঞৰি আছে চা লাচিছে বোলে বিয়নীকো দিছোঁ বগৰী এটা খাবলৈ একচুৱেলি বগৰীকেইটা বিৰাট ধুনীয়া খাবলৈ সকলোকে শুভ সন্ধিয়া জনাইছোঁ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ভিডিঅ'টো আজি ৰাতিপুৱাই আৰম্ভ কৰিম বুলি ভাবিছিলোঁ কিন্তু একেবাৰে কৰা নহ'ল স্কুলৰ পৰা আহিলোঁ আজি বহু দিনৰ মূৰত অকণমান শুলোঁ অকণমানি যদিও শুই আছিলে বিয়নীয়েও কিতাপ এখন পঢ়ি আছিলে আৰু মনুহঁতেও চবে শুলে বোলো আজি ময়ো অকণমান বাগৰি দিওঁ একদম ধুনীয়া টোপনি আহিলে আচলতে টোপনিবোৰ পূৰ নহ'লে ভাল নালাগে যে আজি একদম টোপনিটো পূৰ হোৱা নিচিনা লাগিলে টোপনিবোৰ ক্ষতি হৈ থাকে যে ভিডিঅ' এডিটিং কৰা কিবা কৰা এইবিলাক কৰোঁতে কৰোঁতে আৰু বহুত ৰাতি হৈ যায় বিহুতে যদি আপোনালোকে ভালদৰে নাচায় তেতিয়াহ'লে আপোনালোকে ধৰিবই নোৱাৰিব যে আমাৰ মৰমৰ ছাত্ৰী ছায়ামণিয়ে এখন হাতেৰে বিহু নৃত্য প্ৰদৰ্শন কৰিছে আচলতে সেইকাৰণে চাগে এওঁলোকক কোৱা হয় বিশেষভাৱে সক্ষম এওঁলোকে কাৰো পৰা পুতৌ নিবিচাৰে বিচাৰে অকণমান মৰম বহুতৰ ওচৰত নথকা বহু প্ৰতিভা আমি বিশেষভাৱে সক্ষম বহু মানুহৰ মাজত আমি দেখিবলৈ পাওঁ তাৰ ভিতৰত ছায়ামণিও এগৰাকী আপোনালোকৰ পৰা মাত্ৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে ছায়ামণিয়ে এদিন খুব সুশিল্পী সুনৃত্যশিল্পী হ'ব পাৰে আহা বুলি গম পাইছা এতিয়া ক'লে গ'ল মা ক'লে গ'ল মা মাহী আৰু দাদাই ক'লে গ'ল চিঙৰা খাবলৈ গ'ল তুমি গম পোৱা জানো অ' দেখুৱাইছে দেখিলে নাই কেনি গ'ল মা মাতাচোন মাতা আহিলাই যে অঁ চিঙৰা নাই কেনেকুৱা মজা সিহঁতি পোনে পোনে গ'লগৈ খাইহে এৰিবা মানে আজি কালি কেক কাটিলোঁ ৰাতি ৰাতি হোৱাৰ কাৰণে ইমান বেছি খোৱাও নহ'ল আৰু খাই পেলাই অলপ থাকিও গ'ল তাকে বোলে বিয়নীহঁতে চবেই চাহ তাহ খালে এওঁলোকেও চবেই খাই মেলি মানে মোলৈ এটুকুৰা কেক থৈ দিছিলে কেক আৰু এয়া লালমোহনৰ সৈতে এগ্লাছ খালি পানীহে লৈছোঁ এতিয়া চাহ খাব মন যোৱা নাই চবেই খালে আৰু অকলে অকলে খাবলৈও মন নাযায় মই স্কুলত থাকোঁতে তেওঁলোকে আবেলি চাহটো খাই দিলে আজিকালি আমাৰ মহিলাসকল স্বাৱলম্বী হৈছে বহুত ধুনীয়াকৈ হাতৰ কামৰ কিছুমান মানে ধৰক ফুল কৰা হওক বা ডিজাইনিং বা ফেচিয়েল মানে যিকোনো এনেকুৱা ধৰণৰ পাৰ্লাৰ কাম হওক বা কেক বনোৱা হওক ইমান ধুনীয়াকৈ যে মানে কামবিলাক কৰে তো এইটো বনাইছিলে আমাৰ ঘৰৰে এগৰাকী বোৱাৰী প্ৰায় আমি তাইৰ ওচৰতে অৰ্ডাৰ কৰোঁ বিদিশা বহুত ধুনীয়া বনাইছে কেকটো আৰু বহুত বহুত ধন্যবাদ ইমান ধুনীয়া এটা কেক বনাই দিয়াৰ কাৰণে আৰু লগতে যিসকল মহিলাই যিসকল মানে ছোৱালী হওক বোৱাৰী হওক যিসকলে এনেকুৱা কামত নিজকে নিয়োজিত কৰিছে সকলোলৈ আমাৰ ফালৰ পৰা বহুত বহুত শুভকামনা সঁচাকৈয়ে যদি আমাৰ নাৰী এনেকৈ আগবাঢ়ি যায় তেতিয়াহ'লে ক'তো একো পিছ পৰি নাথাকিব সকলোৱে যদি নিজেই স্বাৱলম্বী হ'ব চেষ্টা কৰে তেতিয়াহ'লে এদিন অভাৱ অনাটন একোৱেই নাথাকিব মোনৰ জন্মদিনত ভাবিছিলোঁ হাঁহে কোমোৰাই খাম কিন্তু খোৱা যে নহ'ল আজি ৰান্ধিছোঁ হাঁহ আৰু কোমোৰা চিঙৰা খাবলৈ গৈ নেপালে গৰমত খাব গৈছিলে তাৰপাছতে কি কৰিলে মুনু ঘৰলৈ গুচি আহিলে আৰু সিহঁতি পোনে পোনে গ'লগৈ পাঠাকুলে বুলিলে চিঙৰা পাক কিন্তু দুৰ্ভাগ্য আজি সিহঁতৰ চিঙৰা খোৱা মানে যিটো হেঁপাহ আছিলে আৰু হেঁপাহ থাকিলেও ভগৱানে নিশ্চয় নাপায় যে আজি নেপালে এতিয়া ইয়াত সিহঁতি লৈ আনিছে কচুৰি এতিয়া মনুমাই খাইছে এটা কচুৰি কিন্তু মানে মই একদম ভাল নাপাওঁ কচুৰি খাবলৈ অকল তাৰমানে মনুমালৈ এটাহে আনিলে আৰু এটাই সেইটো কণমানিৰ কাৰণে ভাত বনাইছোঁ জহা চাউলৰ ভাত এয়া চিটি মাৰি আছে আৰু এটামান দিলে মানে কি হয় মানে টান টান হৈ থাকে যে সেইকাৰণে কমাই পেলাই থৈ দিওঁ চিমত আৰু চিটিটো দি থাকে একদম কোমল হৈ যায় নহয় তেতিয়া সৰু কেইবাটা চিটি পিছত
এটো সিজনত হাঁহ খুব তেলি হয় আৰু এটো সিজনতে ধনিয়াও পোৱা যায় গতিকে তেলি হাঁহৰ লগত হাঁহ কোমোৰা এনেকৈ ৰান্ধি যদি অকণমান ধনিয়া দি দিয়া হয় বাকী ধুনীয়া সুগন্ধি আমাৰ মুনুমাই বৰ ধুনীয়াকৈ পাপৰ পুৰিয়ে কিন্তু মই পুৰিবলৈ বেয়া পায় আজি তেলতে ভাজি দিলোঁ এতিয়া বিয়নি আৰু আমাৰ চেংনাং এফালে আমাৰ এখেত আৰু মই ভাত খাবলৈ লৈছোঁ মুনুহঁতে অকণমান পিছত খাব মানে কণমানিজনী আগে খুৱাই ল'ব লাগিব নহয় খোৱা দে মাম মাম খোৱা হাঁহি ৰখ খোৱা মাম মাম খোৱা আপুনি দেহা মানুহ আহ আহ কৈ দিয়া মাতি দিয়া আহ আহ কৈ দিয়া অ দেহা আজি যে দেউতাই বৰ ধুনু ধুনু বস্তু এটা আনিব দিয়া মাতিছে অ আহ গাঠু মাতিছে নহয় আমাৰ ইয়াৰ নাম গাঠু অ গাঠু অ হয় আকৌ কোনটো গাঠু কোনটো ইমান যোগ আহিলে কেনেকৈ হ'ব আমাৰ এখেতে সেই ৰছী এডাল লগাই বান্ধি থৈছে নহ'লে ইফালে ইফালে গুচি যায় যে সেই বুলি কৈ দিলে জামিনী বৰ দুখ লাগিছে দেই এনাই গ'লেগৈ কোনে মালিচ কৰি দিবনো কোনে মালিচ কৰি দিব তেতিয়া যে আইতাই কৰি দিব লাগিব মায়ে যে তোমাক মালিচে নকয় আজিকালি আপোনালোকে সুধি থকা এটা কমন প্ৰশ্ন মুনুৰ দেউতাক কেতিয়া ঢুকাইছিল আচলতে তেতিয়া মুনুৰ বয়স একেবাৰে সৰু হৈ আছিলে সম্ভৱতে দুবছৰ তিনিবছৰ এনেকুৱা হৈছিলে আৰু ভায়েকটো যে পথালি কোলাতে আছিলে এতিয়া যেতিয়া বিয়নী আমাৰ ঘৰলৈ আহে তেতিয়া সঁচাকৈ বৰ বেছি চিন্তা লাগে এই যে বিয়নীৰ বুকুৰ কলিজাটো আমি বাৰু সঁচাকৈয়ে তেওঁ যেনেকৈ আমাৰ ওচৰত চমজাই দিছে তেনেকৈ আমি পিছলৈকে ৰাখিব পাৰিমনে আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব দেই যাতে অনাগত প্ৰতিটো দিনত আমি সুখ শান্তিৰে থাকিব পাৰোঁ